কৈছো যাবি অধিক ভোটাৰ পঞ্জীকৰণ অধিক ভোটদান অধিক মতদান বিবেক ভোটৰ প্ৰয়োজনীয়তা আজি আমাৰ যি 26 এপ্ৰিলত আমাৰ যি ভোটদানৰ দিন ৰঙিয়া ইলেকশ্যন ডিষ্ট্ৰিক্ট আমি দৰং ওদালগুৰি পাৰ্লিয়ামেণ্টেৰী কনষ্টিটুৱেঞ্চিৰ এটা ছেগমেণ্ট তাৰ যিসকল ভোটাৰ সেই ভোটাৰসকলক সজাগ কৰাৰ উদ্দেশ্যে আমি এটা চাইকেল ৰেলী আমি অনুষ্ঠিত কৰিছোঁ আমাৰ মৰ্ণিং আমাৰ 7:30 মানত আমাৰ এই চাইকেল ৰেলীটো অনুষ্ঠিত কৰাৰ কথা আছিল আৰু লগতে আমাৰ ৰঙিয়া নিৰ্বাচনী জিলাৰ যি মাস্কট যি শুভংকৰ শ্ৰেষ্ঠা দ্য উইংছ অফ ডেমক্ৰেচি আমি সেই শ্ৰেষ্ঠাৰো আমি আজি ইনগ্ৰেট কৰিছোঁ এই অনুষ্ঠানৰ মূল উদ্দেশ্য হৈছে যে 26 এপ্ৰিলত যি ভোটদান আছে সেই ভোটদানৰ কাৰণে আমাৰ ৰঙিয়া নিৰ্বাচনী জিলাৰ ৰঙিয়া আৰু কমলপুৰ সমষ্টিৰ সমূহ ভোটাৰক তেওঁলোকক সজাগ কৰা আৰু তেওঁলোকে যাতে 26 এপ্ৰিলত তেওঁলোকে নিজৰ নিজৰ ভোটকেন্দ্ৰত আহি পেলাই তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰে সেই উদ্দেশ্য আগত ৰাখি আজি এই অনুষ্ঠান আমি আয়োজিত কৰিছোঁ আমি আমাৰ নিৰ্বাচনী জিলাৰ কাৰ্যালয়ৰ ফালৰ পৰা আমি সকলো ভোটাৰক আমি সজাগ কৰিবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আমি আমাৰ বুথ পৰ্যায়ৰ যিসকল বিষয়া আছে সেই বুথ পৰ্যায়ৰ বিষয়াসকলকো তেওঁলোকক কৈছোঁ যাতে ঘৰে ঘৰে গৈ পেলাই তেওঁলোকে ভোটাৰসকলক ভোটদান কৰিবৰ কাৰণে তেওঁলোকে যাতে সজাগ কৰে লগতে আমাৰ যি PSP আছে সেইসমূহ ডিষ্ট্ৰিবিউচন কৰিও আমি ভোটাৰসকলক সজাগ কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ যি PW ভোটাৰ্ছ আছে 85+ ভোটাৰ্ছ আছে তেওঁলোকৰ কাৰণে ইতিমধ্যে আমি এনাউন্স কৰিছিলোঁ যে তেওঁলোকৰ কাৰণে ঘৰে ঘৰে গৈ পোষ্টেল বেলট খোলাৰ কাৰণে ব্যৱস্থা কৰা হৈছে আৰু সেই সম্পৰ্কে ইতিমধ্যে আমাৰ BLOসকলৰ থ্ৰুৰে আমি ফৰ্ম ডিষ্ট্ৰিবিউট কৰিছিলোঁ আৰু সেই ফৰ্ম লাভ কৰিছোঁ যিখিনি ফৰ্ম আমি লাভ কৰিছোঁ সেইসকলৰ ক্ষেত্ৰত আমি ঘৰে ঘৰে আমাৰ পলিং পাৰ্টি গৈ পেলাই ভোট লোৱাৰ ব্যৱস্থা কৰিব আৰু যিসকল ভোটাৰ কিছুমান ভোটাৰে হয়তো তেওঁলোকে ঘৰত দিব নিবিচাৰে ভোট কেন্দ্ৰত আহি দিব বিচাৰে তেওঁলোকে আহি পেলাই আমাৰ ভোট কেন্দ্ৰত দিব পাৰিব আৰু যিসমূহ ভোট কেন্দ্ৰত আমি দেখিছোঁ যে আমাৰ PW ভোটাৰ্ছ আছে তেওঁলোকক যদি কিবা কাৰণত হুইল চেয়াৰৰ প্ৰয়োজন হয় সেই হুইল চেয়াৰৰ ব্যৱস্থা কৰিবৰ কাৰণে আমাৰ চিফ ইলেক্টৰেল অফিচাৰৰ ফালৰ পৰা আমাৰ ব্যৱস্থা কৰা হৈছে গতিকে সেইসমূহ ব্যৱস্থা আমি হাতত লৈছোঁ